নমস্কাৰ, স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ। আজি মই এই ভিডিঅ'টিত আগতে লৈ অহাৰ দৰে এজোপা গুৰুত্বপূৰ্ণ বনশাকৰ বিষয়ে জনাম, যিজোপা নেকি আমাৰ কাৰণে ঔষধিৰ নিচিনা কাম কৰে। মই এই চেনেলটিত কেৱল বনদৰৱৰ ভিডিঅ' দিওঁ, ঘৰুৱা উপায়েৰে কেনেকৈ আমি নিজৰ স্বাস্থ্য ভালে ৰাখিব পাৰোঁ, আমাৰ স্কিনৰ যত্ন ল'ব পাৰোঁ, আমাৰ চুলিৰ যত্ন ল'ব পাৰোঁ, নখৰ পৰা কেশলৈকে ঘৰতে থকা কিছুমান বস্তুৱে কোনো কেমিকেল মিহলি নকৰাকৈয়ে কেনেকৈ আমি শৰীৰ সুস্বাস্থ্যৱান আৰু ধুনীয়াকৈ ৰাখিব পাৰোঁ তাৰ ওপৰতে ভিডিঅ' দি আহিছোঁ, আপোনালোকে জানেই। আজি তেনেকুৱা এটা ভিডিঅ'ই আপোনালোকলৈ আগবঢ়ালোঁ, যিটোৱে নেকি আমি খাদ্য হিচাপে ইয়াক ব্যৱহাৰ কৰি আমাৰ শৰীৰৰ বিভিন্ন ৰোগ নিৰাময়ত সহায় কৰিব পাৰোঁ, আমাৰ ইমিউনিটি শক্তি বৃদ্ধি কৰিব পাৰোঁ, যাক আমি ৰোগ প্ৰতিৰোধৰ শক্তি বুলিও কওঁ। মই যে ভিডিঅ'ত দেখাই আছোঁ শাকজোপা, এই শাকজোপাৰ বিষয়ে মই আজি আপোনালোকক ক'বলৈ গৈ আছোঁ, ইয়াৰ উপকাৰী গুণৰ কথা, ই আমাৰ শৰীৰৰ কি কি উপকাৰ সাধন কৰিব পাৰে। ভিডিঅ'টি মনোযোগেৰে চাব, সম্পূৰ্ণকৈ চাব। আৰু এই শাকজোপাৰ নাম চুকা শাক, আমি দেখিয়েই ধৰিব পাৰিছোঁ নহয়নে? ঠাইভেদে এই শাকৰ নাম বেলেগ বেলেগো হ'ব পাৰে। মই যে ভিডিঅ'ত দেখাইছোঁ সেয়া গছজোপা চিনি লৈ আপোনালোকৰ ঠাইত এই শাকজোপাৰ নাম কি বুলি জনা যায় কমেণ্টত মোক জনাবচোন। এতিয়া আহক জানো আমি এই শাকজোপাৰ ঔষধি গুণৰ কথা। বাত বিষ অৰ্থাৎ বাত ৰোগ, বাত ৰোগ আমি সকলোৱে জানো নহয়নে? বয়সৰ লগে লগে আমাৰ এই ৰোগে ধৰিবলৈ ধৰে। যদি নিয়মিতৰূপে এই শাকজোপা আপুনি খাই থাকে, তেতিয়াহ'লে এই বাত বিষৰ পৰা বয়সন্ধিৰ কালত হোৱা, বয়সৰ অনুপাতে হোৱা এই ৰোগৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ। পুষ্টিকাৰকতা, পুষ্টিকৰ খাদ্য আমি সদায়ে খাবলৈ যত্ন কৰোঁ নহয়নে? আমাৰ শৰীৰটো যাতে পুষ্টিকৰ খাদ্য পাই শক্তিশালী হৈ থাকে, নহয় জানো? এই যে চুকা শাক পুষ্টিকাৰক খাদ্যৰ ভিতৰত পৰে। যদি নিয়মিতৰূপে আপুনি এই চুকা শাকৰ তৰকাৰী হওক, ভাজি হওক, যেনেকৈ নহওক খাই থাকে, শৰীৰৰ পুষ্টি সাধন হয়, বল শক্তি বৃদ্ধি হয়। এই শাক পাচলিৰূপে নিয়মিত ব্যৱহাৰ কৰিলে দুৰ্বল শৰীৰো একদম শক্তিশালী হৈ পৰে। ই কেৱল আমাৰ শৰীৰৰ খাদ্য হিচাপে ব্যৱহাৰ কৰি শক্তি বৰ্ধন কৰা পুষ্টিকাৰকতাই নহয়, ই জুয়ে পোৰা ঠাইত যদি ইয়াৰ পাত পিচি লেপ লগায় তেতিয়াহ'লে জ্বলন পোৰণৰ যি কষ্ট সেয়া নাইকিয়া হয়, লগতে সেই ঠাইডোখৰো শুকুৱাবলৈ আৰম্ভ কৰে। দাঁত বিষালে ইয়াৰ পাত পিচি ৰসখিনি মুখত কুলি 10 মিনিটমান কুলি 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 কৰি যদি পেলাই দিয়ে, এনেকৈ যদি 3-4 বাৰ কৰে, তেতিয়াহ'লে দাঁত যেনেকুৱাই কাৰণতেই দাঁত নিবিষাওক কিয় আপোনাৰ দাঁতৰ বিষ ভাল পাব। বমি হৈ থকা লোকক যদি ইয়াৰ পাতৰ ৰসৰ লগত সন্ধ্যা নিমখ অকণমান মিহলাই খুৱাই দিয়া হয়, লগে লগে বমি বন্ধ হৈ যায়। এইখিনিতে এটা কথা মন কৰিব, আমাৰ সকলো বস্তুৰে ভাল আৰু বেয়া দুটা দিশ আছে, উপকাৰ আৰু অপকাৰ দুটা আমাৰ দিশ আছে নহয়নে? এই শাকজোপা ইমান উপকাৰী যদিও কিছু কিছু ক্ষেত্ৰত আমাৰ শৰীৰত ই অপকাৰ সাধন নকৰা নহয়। যেনে ধৰক, যিসকলৰ পিত্ত ৰোগ আছে, যিসকলৰ কফ ৰোগ আছে, তেওঁলোকে এই শাক খাব নালাগে। যদি কফ থকা ৰোগীয়ে এই শাক খায় তেতিয়াহ'লে তেওঁৰ কফ বৃদ্ধি হ'ব। যদি পিত্ত ৰোগত ভুগি আছে তেতিয়াহ'লে পিত্ত ৰোগত ভোগা ৰোগীয়েও এই শাক খাব নালাগে, যদি তেওঁ খায় তেতিয়াহ'লে পিত্তৰোগ বেছিকৈ হ'ব। গতিকে ভিডিঅ'টিত মই ভাল বেয়া দুয়োটা দিশে আপোনালোকক জনালোঁ এই চুকা শাকৰ বিষয়ে। চুকা শাকৰ বিষয়ে ক'বলৈ গ'লে বহুতো মানে উপকাৰী গুণ আছে, মই ইমানকেই ক'লোঁ। মুঠৰ ওপৰত আপুনি এই শাকবিধ যদি পিত্তৰোগ আৰু কফ ৰোগত আপুনি ভুগি থকা নাই, তেতিয়াহ'লে নিয়মিতৰূপে ব্যৱহাৰ কৰক। আপোনাৰ শৰীৰৰ শক্তি পুষ্টিৰ লগতে আপোনাৰ ৰোগ প্ৰতিৰোধৰ ক্ষমতাও বৃদ্ধি কৰিব। আমি সকলোৱে জানো সেউজীয়া শাক পাচলি আমাৰ শৰীৰৰ কাৰণে কিমান প্ৰয়োজন। আমি বজাৰৰ পৰা কিনি অনা চালানী মাছ, লোকেল মুৰ্গীৰ সলনি যি ব্ৰইলাৰ মুৰ্গীৰ যি প্ৰয়োভৰ হৈছে সেয়াকেতো আমি খাবলগীয়া হৈছে। তাৰ সলনি যদি আপুনি এনেকৈ বিচাৰি বনশাক এমুঠি খায়, তাতকৈ চালানী মাছ আৰু যি ব্ৰইলাৰ মুৰ্গীৰ মাংস তাতোতকৈ বহুত বেছি গুণে শক্তিদায়ক হয় আমাৰ শৰীৰৰ কাৰণে।
ভিডিওটি চাই কেনেকুৱা লাগিল মোক জনাবচোন। যদি ভাল লাগিল এটা লাইক কৰিব, কমেণ্টতো জনাবচোন, আৰু কিহৰ ওপৰত ভিডিঅ' দিলে আপোনালোক উপকৃত হ'ব। পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।